নমস্কাৰ মই বিজু কুমাৰ ডেকা আপোনালোক সকলোকে স্বাগতম জনাইছো নিৰ্বাচনৰ বতৰ নিৰ্বাচনৰ বতৰত নিৰ্বাচনৰ বাতৰি এই মুহূৰ্তত জনাব বিচাৰিছো কাৰণ লোকসভা নিৰ্বাচন যিকোনো মুহূৰ্তত দেশৰ নিৰ্বাচন আয়োগে দিন বাৰ ঘোষণা কৰাৰ সম্ভাৱনা আছে চলিত মাহতেই এই নিৰ্বাচনী অধিসূচনা জাৰি কৰিব দেশৰ নিৰ্বাচন আয়োগে এই মুহূৰ্তত এটা লোকসভা সমষ্টি অসমৰ সেই সমষ্টিৰ বিষয়ে আপোনালোকৰ সন্মুখত কেতবোৰ তথ্য দাঙি ধৰিবৰ কাৰণে মই বিচাৰিম সেইটো হ'ল শোণিতপুৰ লোকসভা সমষ্টি সমষ্টি পুনৰ নিৰ্ধাৰণ কৰাৰ পাছত শোণিতপুৰ আগৰ তেজপুৰ সমষ্টিত এইবাৰ শোণিতপুৰ নামেৰে জনা যাব আৰু এই শোণিতপুৰ লোকসভা সমষ্টিত এইবেলি শাসক পক্ষই কাক প্ৰক্ষেপ কৰিব আৰু বিৰোধী পক্ষৰ তৰফৰ পৰা কাক প্ৰক্ষেপ কৰিব সেই লৈ ব্যাপক চৰ্চা চলি আছে এই মুহূৰ্তত জনাব বিচাৰিম কংগ্ৰেছৰ তৰফৰ পৰা দুগৰাকী প্ৰাৰ্থীয়ে বিশেষভাৱে অগ্ৰাধিকাৰ লাভ কৰিছে সেয়া হ'ল বৰ্ণালী ফুকন আৰু প্ৰেমলাল গুঞ্জ এই দুগৰাকীৰ ভিতৰত এগৰাকীয়ে টিকট পোৱাৰ পূৰ্ণ সম্ভাৱনা আছে বিৰোধী কংগ্ৰেছৰ নেতৃত্বত 15টা ৰাজনৈতিক বিৰোধী দল একত্ৰিত হৈছে লোকসভা নিৰ্বাচনত তেওঁলোকে একেলগে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি শাসকীয় বিজেপিক পৰাভূত কৰাৰ বাবে যি ৰণকৌশল প্ৰস্তুত কৰিছে সেই ৰণকৌশলত আউল লগা দেখা গৈছে শেহতীয়াকৈ কিয়নো সমষ্টি ভাগ বতৰা অৰ্থাৎ আসনৰ ভাগ বতৰাৰ পৰিপ্ৰেক্ষিততে কংগ্ৰেছ নেতৃত্বত একত্ৰিত হোৱা বিৰোধী ঐক্য মঞ্চত ভাঙোন আহিছে আপে নিজাববৈকে ইতিমধ্যে তিনিটা সমষ্টিত প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে ঘোষণা কৰিলেই তাৰ বিপৰীতে শাসকীয় বিজেপিৰ তৰফৰ পৰা ব্যাপক ৰণকৌশল প্ৰস্তুত কৰা দেখা গৈছে এই ক্ষেত্ৰত অহা 17 আৰু 18 তাৰিখে ৰাষ্ট্ৰীয় পৰ্যায়ত নতুন দিল্লীত এক ৰাষ্ট্ৰীয় পৰ্যায়ত বিজেপিয়ে এক কনভেনশ্যন আয়োজন কৰিছে য'ত অসমৰ পৰা 510গৰাকীতকৈও অধিক তাত বিজেপিৰ শীৰ্ষস্থানীয় নেতাকৰ্মী তাত উপস্থিত হ'ব প্ৰতিগৰাকী বিধায়ক প্ৰতিগৰাকী সাংসদ অসমৰ তেওঁলোকক তালৈকে আমন্ত্ৰণ জনোৱা হৈছে মৰ্চাৰ সভাপতিসকল ষ্টেট প্ৰেচিডেণ্ট ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্টসকল আৰু অন্যান্য বিষয়াবিয়াক তেওঁলোকে তালৈকে নিমন্ত্ৰণ জনাইছে আৰু এনে প্ৰেক্ষাপটত এতিয়া এই শোণিতপুৰ সমষ্টিটোক লৈ পেলাই চৰ্চা চলা দেখা গৈছে শোণিতপুৰ এই যিটো লোকসভা সমষ্টি সন্মানীয় ঐতিহ্যমণ্ডিত এই লোকসভা সমষ্টিটোত বৰ্তমান সাংসদ হিচাপে আছে বিজেপিৰ তৰফৰ পৰা পল্লৱ লোচন দাস কিন্তু পল্লৱ লোচন দাসে এইবেলি লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে অনীহা প্ৰকাশ কৰিছে তাৰ বিপৰীতে তেওঁ বিধানসভাৰ মজিয়ালৈকে পৰৱৰ্তী নিৰ্বাচনত জয়ী হৈ অহাৰ বাবে এক ব্লু প্ৰিণ্ট প্ৰস্তুত কৰিছে আৰু সেইমতেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁক সংস্থাপিত কৰাৰ বাবে অনাগত বিধানসভা নিৰ্বাচনত তেওঁ কোনো এক সমষ্টিৰ পৰা নিৰ্বাচনত জয়ী কৰি অনাৰ বাবে ব্লু প্ৰিণ্ট প্ৰস্তুত কৰাৰ তথ্য আহিছে কিন্তু সেই লোকসভা সমষ্টিটোত শোণিতপুৰ লোকসভা সমষ্টিটোত প্ৰাক্তন মন্ত্ৰী বৰ্তমানৰ বিধায়ক ৰঞ্জিত দত্ত জ্যেষ্ঠ বিধায়ক এইগৰাকী ৰঞ্জিত দত্তক প্ৰক্ষেপ কৰাৰ বাবে বিশেষভাৱে ব্লু প্ৰিণ্ট প্ৰস্তুত কৰা হৈছে আৰু ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁক সমষ্টিটোত যি ৰণকৌশল প্ৰস্তুত কৰিব লাগে আৰু ভোটাৰ ৰাইজৰ কাষক চপাৰ বাবে যিখিনি কাম কৰিবলগীয়া আনুষ্ঠানিকভাৱে বা প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰাৰ পূৰ্বে যিখিনি কৰিবলগীয়া আছে ৰাইজৰ ওচৰলৈ যোৱা সেই কামখিনি ইতিমধ্যে কৰাৰ বাবে অনুৰোধ জনাইছিল আৰু সেই মৰ্মেই ৰঞ্জিত দত্তই ইতিমধ্যে শোণিতপুৰ লোকসভা সমষ্টিৰ অধীনস্থ যিসমূহ বিধানসভা সমষ্টি আছে সেই সমষ্টিসমূহত পৰিভ্ৰমণ কৰিছে ৰাইজৰ ওচৰ চাপিছে বুথ লেভেলত তেওঁ সভা সমিতি আৰম্ভ কৰিছে ইয়াৰ বিপৰীতে আমি আন এটা বিষয়টো জনাব বিচাৰিম সেয়া হ'ল বিৰোধী পক্ষৰ পৰা শোণিতপুৰ সমষ্টিটোত কংগ্ৰেছে নিজে এইবাৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ বাবে যুঁজা চলাইছে আৰু সেই হিচাপত দুগৰাকী প্ৰাৰ্থীৰ নাম ইতিমধ্যে হাইকমাণ্ডলৈকে প্ৰেৰণ কৰা হৈছে তাৰ ভিতৰত এগৰাকী হৈছে বৰ্ণালী ফুকন আৰু বৰ্ণালী ফুকনৰ লগতে আন এটা নাম আছে প্ৰেমলাল গুঞ্জ আৰু এই দুগৰাকীৰ ভিতৰত কাক প্ৰক্ষেপ কৰিব কংগ্ৰেছ হাইকমাণ্ডে সেইটো লৈ চৰ্চা চলিছে প্ৰেমলাল গুঞ্জৰ ক্ষেত্ৰত সভাপতি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই বিশেষ উদ্যোগ লোৱা বুলি জানিব পৰা গৈছে কিন্তু কংগ্ৰেছ হাইকমাণ্ডৰ তৰফৰ পৰা বা প্ৰদেশ কংগ্ৰেছৰ অন্যান্য বিষয়ববীয়া জ্যেষ্ঠ নেতৃত্বই কিন্তু কেপেবল নেত্ৰী হিচাপে ইলেকশ্যন মেনেজমেণ্টত বিশেষভাৱে পাৰ্গত বৰ্ণালী ফুকনক এইবেলি শোণিতপুৰ লোকসভা সমষ্টিত প্ৰক্ষেপ কৰাৰ বাবে উঠি পৰি লগা বুলি আমাৰ হাতত তথ্য আছে বৰ্ণালী ফুকন বিগত সময়ছোৱাত বহুকেইখন ৰাজ্যৰ বিধানসভা নিৰ্বাচনত আৰু বহুকেইটা
বহুকেইখন ৰাজ্যৰ উপনিৰ্বাচনত তেওঁ কংগ্ৰেছৰ হৈ কাম কৰিছিল। পুল কিং নামৰ এটা কোম্পানীৰ জৰিয়তে তেওঁ কাম কৰিছিল, ইলেকশ্যন মেনেজমেণ্টৰ কাম কৰিছিল আৰু সেই মেনেজমেণ্ট পুল কিঙৰ জৰিয়তে যি তেওঁ ইলেকশ্যন মেনেজমেণ্টৰ কাম কৰিছিল সেইটো বহুখিনি সফল হৈছিল। প্ৰায় 90% তেওঁৰ যিখিনি কথা কৈছিল ভৱিষ্যতবাণী সেইখিনি ৰূপায়িত হৈছে বুলি পেলাই বিভিন্ন মহলত চৰ্চা চলে। এইগৰাকী বৰ্ণালী ফুকনক এইবুলি কংগ্ৰেছৰ হাইকমাণ্ড আৰু প্ৰদেশ কংগ্ৰেছৰ গৰিষ্ঠ সংখ্যক নেতাই শোণিতপুৰ সমষ্টিত প্ৰক্ষেপ কৰিবৰ কাৰণে বিচাৰিছে বুলি আমাৰ হাতত তথ্য আছে। কিন্তু শেষত যিহেতু প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই প্ৰেমলাল গুঞ্জুৰ নামটো বাৰে বাৰে উচ্চাৰণ কৰা বুলি জানিব পৰা গৈছে, সেই ক্ষেত্ৰত কংগ্ৰেছ হাইকমাণ্ডৰ সিদ্ধান্তই চূড়ান্ত হ'ব নে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ কথাই ৰজিব সেইটো এতিয়া স্পষ্ট নহয়। কিন্তু ইতিমধ্যে নতুন দিল্লীত কংগ্ৰেছৰ মুখ্য কাৰ্যালয়ত যিখন বৈঠক ইতিমধ্যে অনুষ্ঠিত হৈ গৈছে আৰু অহা সপ্তাহত আন এখন বৈঠকো তাত অনুষ্ঠিত হ'ব। ইতিমধ্যে দুবাৰকৈ কংগ্ৰেছৰ যিসকল প্ৰাৰ্থীৰ তালিকা লৈ নতুন দিল্লীৰ কংগ্ৰেছৰ হাইকমাণ্ডক দিয়া হৈছিল, সেইসমূহ সমষ্টি আৰু যিসমূহ প্ৰাৰ্থী আছিল তালিকাত সেইসকলৰ গণভিত্তি কিমান আছে সমষ্টি ভিত্তিত এক ছাৰ্ভে কৰা হৈছিল আৰু এক ছাৰ্ভে কৰাৰ বাবে পৰামৰ্শ দিছে AICCৰ তৰফৰ পৰা আৰু সেই ছাৰ্ভে বৰ্তমান চলি আছে বুলি তথ্য আহিছে। এতিয়া কথা হ'ল প্ৰেমলাল গুঞ্জুৱে কংগ্ৰেছৰ তৰফৰ পৰা পাব নে বৰ্ণালী ফুকনে পাব সেইটো স্পষ্ট নহয়। বৰ্ণালী ফুকনক কিন্তু কংগ্ৰেছ হাইকমাণ্ড আৰু প্ৰদেশ কংগ্ৰেছৰ গৰিষ্ঠ সংখ্যক নেতাই এইবেলি এই সমষ্টিটো এটা প্ৰক্ষেপ কৰাৰ বাবে বিচাৰিছে। এতিয়া হ'ল আমি এই লোকসভা সমষ্টি শোণিতপুৰ লোকসভা সমষ্টিৰ কথা যেতিয়া পাতিছোঁ তেতিয়াহ'লে নিশ্চয় আমি কেতবোৰ তথ্য পূৰ্বৰ কেতবোৰ ইতিহাস আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ। বেছিভাগ সময়ে সেইটো সমষ্টিত এই সমষ্টিটোত কংগ্ৰেছৰ দখলত আছিল। 1957 এই তিনিটা লোকসভা নিৰ্বাচনত তাত কংগ্ৰেছৰ প্ৰাৰ্থী বিজয় চন্দ্ৰ ভাগৱতী তাত জয়ী হৈ গৈছিল। পৰৱৰ্তী যিটো নিৰ্বাচন অনুষ্ঠিত হৈছিল 1971 তাত কমলা প্ৰসাদ আগৰৱাল কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী তাত জয়ী হৈ গৈছিল। কিন্তু পৰৱৰ্তী যিটো নিৰ্বাচন অনুষ্ঠিত হৈছিল 1977 তাত কিন্তু জনতা পাৰ্টীৰ প্ৰাৰ্থী ডক্টৰ পূৰ্ণনাৰায়ণ সিনহা তেওঁ জয়ী হৈ গৈছিল আৰু তাৰ পাছত আকৌ কংগ্ৰেছৰ দখললৈকে আহিছিল। 1984 হোৱা লোকসভা নিৰ্বাচনত তাত জয়ী হৈ গৈছিল কংগ্ৰেছৰ প্ৰাৰ্থী ডক্টৰ বিপিন পাল দাস। ইয়াৰ পাছৰ আনকেইটা যি নিৰ্বাচন অনুষ্ঠিত হৈছিল 1991 কংগ্ৰেছৰ প্ৰাৰ্থী স্বৰূপ উপাধ্যায় জয়ী হৈ গৈছিল। তাৰ পৰৱৰ্তী নিৰ্বাচন 1996 কংগ্ৰেছৰে আন এগৰাকী প্ৰাৰ্থী ঈশ্বৰ প্ৰসন্ন হাজৰিকা তাত জয়ী হৈ গৈছিল। পৰৱৰ্তী যি তিনিটা নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই আটাইকেইটা নিৰ্বাচনতে কিন্তু কংগ্ৰেছেই জয়ী হৈ গৈছিল। 1998 আৰু 2004 এই তিনিওটা নিৰ্বাচন লোকসভা নিৰ্বাচনত মণি কুমাৰ চুব্বা তাত জয়ী হৈ গৈছিল এই লোকসভা সমষ্টিটোত। তাৰ পৰৱৰ্তী নিৰ্বাচন যিটো অনুষ্ঠিত হৈছিল 2009 সেই 2009 নিৰ্বাচনতো যোছেফ তপ্ন AJPৰ প্ৰাৰ্থী অসম গণ পৰিষদৰ প্ৰাৰ্থীগৰাকী লোকসভাৰ মজিয়ালৈকে জয়ী হৈ এই সমষ্টিটোৰ পৰা গৈছিল। তাৰ পৰৱৰ্তী কিন্তু কংগ্ৰেছৰ দখলত নাথাকিল বা AJPৰ দখলত নাথাকিল। তাৰ পৰৱৰ্তী নিৰ্বাচন 2014 ৰামপ্ৰসাদ শৰ্মা অৰ্থাৎ RP শৰ্মা BJPৰ কেণ্ডিডেট হিচাপে থিয় হৈছিল আৰু ৰামপ্ৰসাদ শৰ্মা অৰ্থাৎ RP শৰ্মাই BJPৰ হৈ লোকসভা নিৰ্বাচনত 2014 জয়ী হৈ গৈছিল। পৰৱৰ্তী নিৰ্বাচন 2019 অনুষ্ঠিত হৈছিল। 2019 কিন্তু RP শৰ্মাক টিকট দিয়া নহ'ল, প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰা নগ'ল। তাৰ পৰিৱৰ্তে দেখা গ'ল যে পল্লৱ লোচন দাসক BJPৰ প্ৰাৰ্থী হিচাপে টিকট দিছিল আৰু পল্লৱ লোচন দাস জয়ী হৈ গৈছিল। কিন্তু এইবেলি 2024 যি লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'বলৈ গৈ আছে কম দিনৰ ভিতৰত খুব সোনকালে দেশৰ নিৰ্বাচন আয়োগে অধিসূচনা জাৰি কৰিব লোকসভাৰ আৰু সেই সময়ত কিন্তু BJPৰ এইগৰাকী সাংসদে এইবাৰ লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে অনীহা প্ৰকাশ কৰিছে। তাৰ বিপৰীতে তেওঁ অসম বিধানসভাৰ মজিয়াত পৰৱৰ্তী বিধানসভা নিৰ্বাচনত নিৰ্বাচন খেলি জয়ী হৈ আহি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰীসভাত তেওঁ স্থান লাভৰ বাবে এক হাবিয়াস বা আশা পুহি ৰাখিছে আৰু সেই হিচাপে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁক কথা দিছে বুলি জানিব পৰা গৈছে আৰু সেই হিচাপত ব্লু প্ৰিণ্টটো প্ৰস্তুত কৰা হৈছে। এতিয়া কথা হ'ল এই যি লোকসভা সমষ্টিটোৰ কথা কোৱা হৈছে শোণিতপুৰ লোকসভা সমষ্টি, এই লোকসভা সমষ্টিটোত যে 2024 নিৰ্বাচনত যদি BJPৰ তৰফৰ পৰা প্ৰদেশ BJP অসম ৰাজ্যিক BJPৰ প্ৰাক্তন সভাপতি
তথা প্ৰাক্তন মন্ত্ৰী বৰ্তমানৰ বিধায়ক ৰঞ্জিত দত্তক যদি টিকট দিয়ে পাৰ্টিৰ সৈতে পক্ষেপ কৰে তেতিয়া হলে তেওঁ হ'ব মূল প্ৰতিদ্বন্দী কংগ্ৰেছৰ বাবে আৰু কংগ্ৰেছৰ তৰফৰ পৰা যদি বৰ্ণালী ফুকনক দিয়া হয় তেতিয়া হলে এই দুগৰাকী পাৰ্টিৰ মাজতে জুস মূল জুসখন অনুষ্ঠিত হ'ব কিন্তু পাৰ্টি এতিয়াও কোনো পক্ষত কৰা নাই সম্ভাব্য পাৰ্টিহে এইসকল আৰু লোকসভা নিৰ্বাচন কেন্দ্ৰিক সমষ্টি ভিত্তিত যিসমূহ তথ্য আহি থাকিব আমি পোনপটীয়াকৈ আপোনালোকৰ সন্মুখত দাঙি ধৰিম এতিয়ালৈ ইমানেই নমস্কাৰ।